পঞ্চায়তলৈ দিছে, কিন্তু প্ৰথম দিবদিনাখন অপুনি কৰিব দিনাখন কোনো ৱাৰ্ড সদস্যক বা উপসভাপতি কাকো নজনাকৈ তেওঁ আৰম্ভ কৰিলে। আমি ৰাতি গম পাই চবেই যেতিয়া তেওঁ নিজে মিডিয়া মানে মোবাইলত এৰি দিছে যে সভাপতি চলালে দিছে, আমি তেওঁক মানুহক গম পাইছোঁ, তাৰপৰা সুধিলত কৈছে এইটো পাছত গম পাইছোঁ সেইবাৰ 9 লাখ আহিলে, এতিয়ালৈকে তিনিবাৰ আহিলে, 3 বাৰ 27 লাখ টকা। কিন্তু আমাক কোনো মিটিঙত গম পাই সুধিলোঁ, মিটিঙত নকয়, ৰাজহুৱাসভাত সুধিলোঁ নকয়। তাৰপাছত এতিয়া গম পাইছোঁ মাত্ৰ কাৰ্যালয়ৰ খুঁটা এটা লিখা আছে 14,530 টকা বুলি, প্ৰকৃততে সেইটো 30,000 টকা নহয়, সেইটো আধাৰ আমি হ'ব, সেইটো দুৰ্নীতি ডাঙৰ এটা দুৰ্নীতি সংগৃহীত হৈছে তাত। বৃক্ষৰোপণ কৰিলে এইটো আমাৰ ভাগৱতী সমাজৰ সংবিধানত বিশেষভাৱে তাত দায়িত্ব সহকাৰে আমি এটা মানে ক্লজ সোমাই দিছোঁ, আচাৰ্য বা পিছৰে সোমাই গৈছে যে যিকোনো এটা শুভ কাৰ্যত, যিকোনো এটা শুভ তিথি মহোৎসৱত এটা বৃক্ষৰোপণ কাৰ্যসূচী পালন কৰিব লাগে, উপযুক্ত বৃক্ষ ৰোপণৰ জৰিয়তে পৃথিৱীৰ বায়ুমণ্ডলৰ পবিত্ৰ ভাৰসাম্য ৰক্ষা কৰিবলৈ প্ৰচেষ্টা কৰিব লাগে। আপোনালোকে আজি যি প্ৰচেষ্টা আহি ইয়াত আজি আমাক এই বৃক্ষপুলি দিছেহি আৰু এই গছপুলি যোৱা ৰোপণ কৰি আমাক সহায় কৰিলেহি, আমি বৰ আনন্দ পাইছোঁ। ভৱিষ্যতে এই কাৰ্যসূচীত আমাৰ অনুষ্ঠানৰ সৰ্বতোপ্ৰকাৰে সহযোগিতা থাকিব। ভৱিষ্যতে আমাৰ ইয়াত পালনাম অনুষ্ঠিত হয়, মহান বৃহৎ সমাৱেশৰে হয়, সেইদিনাও আমি আপোনালোকক আহ্বান কৰিম, আমি এই কাৰ্যসূচী সেইদিনাও ৰক্ষা কৰিম। এখন ভাগৱতী সমাজ জগতগুৰু শংকৰদেৱৰ যিটো ভাবিলে ভয় লগা তাত্ত্বিক দিশ, সেইটো সহজতে উপলব্ধি কৰিব পৰাটো সম্ভৱ নহয়। যোহি নাৰায়ণ মায়া বিস্তাৰী কৰোঁ ত্ৰিজগত নিৰ্মাণ, সনক সনন্দ যোগী যা কৰি মহিমা কবহ নজান, সকলো সদাচৰ পালনকাৰী যো হৰি দেৱক দেৱা চতুৰ বয়ন শিৰ সুৰপতি কৰোঁ নিতে যা কৰি চৰণে সেৱা, চাৰি বেদ শিৰোমণি ব্যাসে যা কৰি চৰণ বিকাশ সুহি দেৱ কৰিলি কলিকো শংকৰদেৱ প্ৰকাশ। এতিয়া ভয় লগা কথা, জগতগুৰু শংকৰদেৱে যিটো ধৰ্ম লৈ আহিছিল, মহান বিদগ্ধ অসমীয়া ভাষা জননীৰ এজন মহান পুৰোহিত তেওঁ আছিল, লক্ষ্মীনাথ বেজবৰুৱা ডাঙৰে লিখি গৈছে, মোক গুৰু লাগে মই শিক্ষিত শিষ্য জগতক জাননী দিলোঁ, জগতৰ গুৰু শংকৰ ঘৰতে অন্ধলাই নেদেখিলোঁ। নিজৰ দেশৰে নিৰ্মল ধৰ্মে নামঘৰৰ দুৱাৰ মুখে, এই নাম ধৰ্ম কলিৰ একমাত্ৰ সত্য যোগে ধ্যান তেতা যোগে যজ্ঞ কলিৰ দাপৰত পূজা, কৃতে যত ধ্যায়তে বিষ্ণু ত্ৰেতায়াং যততে মুখৈ দাপৰে পৰিচৰ্যায়াং কলিত তদ হৰিকীৰ্তনাত, সত্যযোগে কৰি ধ্যান সমাধি কলিত সম দাপৰত সত্যযোগে কৰি ধ্যান সমাধি সমস্ত আৰাধি ভাৱে কলিত কীৰ্তনে সি গতি পাৱে, এই হৰিনামে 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 গতি, হৰিনামে ভকতৰ কেৱলে ভকতি। গতিকে এই মহান নাম ধৰ্মৰ প্ৰচাৰ প্ৰকাশাৰ্থে এখন ভাগৱতী সমাজ আচাৰ্য লীলাৰাম দাস বাপীশ্বৰে প্ৰতিষ্ঠা কৰি দিছে। সেই নাম ধৰ্মৰ মূল যি সাধন স্তৰ মহাপাল নাম কীৰ্তন, সেই মহাপাল নাম কীৰ্তন বাৰ্ষিকভাৱে অনুষ্ঠিত হৈ থকা এখন মহাপুৰুষীয়া পাল নাম থান, জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ মহাপুৰুষৰ নামত উৎসৰ্গিত পাল নাম থান, ইয়াতে মহান নাম কীৰ্তন অনুষ্ঠিত হয়। আগন্তুক ফেব্ৰুৱাৰী মাহত আমি যদি বতৰ মুকলি হয় এই কৰোণা মহাব্যাধিৰ অতিমাৰীৰ পৰা আমি সমাজ ৰক্ষা পাৰোঁ, তেতিয়া আমি সেই নামযজ্ঞ বৃহৎভাৱে অনুষ্ঠিত আহ্বান কৰা হ'ব আৰু তালৈ আপোনাসকলকো আহ্বান জনোৱা হ'ব। কলি ইটো কলি যুগে হৰিয়ে ৰাম নামে সাৰ, ৰাম নামে কৰি আছে জগত উদ্ধাৰ, এইটো মহাবৈকুণ্ঠৰ পথ নিৰ্দেশনা জগতগুৰুজনাই আমাক দি গৈছিলে। গতিকে আপোনাসবেও এই মহাপথৰ
একনিকা মূল সুতি লৈ আপোনালোকৰ আত্মবল আহক, ইয়াকে আমি আহ্বান জনাইছোঁ। বহুতখিনি নিৰ্বাচিত হোৱাৰ পিছত আমিও ওৱান মেম্বাৰ হিচাপে দেখিছোঁ। তাৰপৰা আমাৰ বিজেপি তিনিজন, আমি পাঁচজন এ জি পি ৱাৰ্ড মেম্বাৰ আছিলে, দুগৰাকী কংগ্ৰেছৰ আছিলে। তাৰপৰা আমাৰ এ পি ইউ এ জি পি আছিলে, সভাপতি এ জি পি আছিলে। কিন্তু হঠাৎ হ'ল কি, যেতিয়া প্ৰথম সভাপতি হয়, যেতিয়া প্ৰথম মোৰ ঘৰৰ কাষতে এইটো পঞ্চায়ত অফিচ, এইফালে এটা আস্থা, এইখিনি দুটা ৱাৰ্ড পঞ্চায়ত অফিচৰ দুটা কাম, তিনিটা কাম মোৰ ঘৰৰ সন্মুখতে সদায় কলপুলি লৈ সুবৰ্ধন কৰিবলৈ আহিছে। কিন্তু মোক মোকো মতা নাই, লগতে কোনো ৱাৰ্ড মেম্বাৰ এজন নোলোৱাকৈ তেওঁ সেই একেদিনাখনে 10-12টা কাম সুবৰ্ধন কৰিলে। যেনেকৈ মন্ত্ৰীয়ে গৈ বিধায়ক এজনে যেতিয়া ভোট বিচাৰি ইখন গাঁও সিখন গাঁও একেলগে ঘূৰে, তেওঁ গাড়ী লৈ পেলাই তেওঁ ক'লে ক'লে কলপুলিবোৰ ফিটা কাটি গ'ল, কোনো এটা ৱাৰ্ড মেম্বাৰ লগত নল'ল। সেই কথাটো যেতিয়া আমি এখন মিটিঙত ঢপলীয়া গাঁও স্কুলত মিটিংখন হওঁতে তেতিয়া সুধিলত, তেতিয়া তেওঁ কৈছে মোৰ এইটো ভুল হৈ গ'ল, মই ভৱিষ্যতে নকৰোঁ। আকৌ পুনৰ আকৌ তেওঁ খেলি মেলি কিছু কৰাৰ পাছত আকৌ আমি এখন কাগজ দিছিলোঁ। সেই কাগজৰ ভিত্তিত আমাৰ ৰাজহুৱা মিটিং হৈছিলে। মিটিঙত আমাৰ গণপৰিষদ আমাৰ জ্যেষ্ঠ সদস্যসকলো গৈছিলে, মিলাই কৰি দিলে। আৰু তেতিয়া ক'লে মই ভৱিষ্যতলৈ এনেকুৱা কাম কৰিলে মোৰ ওপৰত আপোনালোকে যি ব্যৱস্থা লয় মই গ্ৰহণ কৰিম। আকৌ তেওঁ পুনৰ একেটাই ভুল কৰিলে। এতিয়া মানে বিভিন্ন কামবিলাকত আমাক এদিন এই মোমাইগাঁৱৰ ওচৰত ৰাস্তাটো 2 নম্বৰত উদ্বোধন কৰিলে তেওঁ নিজে। তাৰপৰা আগদিনাখন আমাৰ কৃষি বিষয়াসকল আহিছিলে পঞ্চায়তলৈ, আমি 10জন ৱাৰ্ড মেম্বাৰ একেলগে আছিলোঁ, তেওঁ আছিলে সভাপতি। আমাক সেই 10জনৰ এজনকো নক'লে, আনকি উপসভাপতিও আছিলে মিতালী বৰা, প্ৰত্যেকজন সদস্য আছিলে, এজনকো নকৈ তেওঁ ওকলে সুবৰ্ধন কৰিলে সেই ৰাস্তাটো। তাৰপৰা সেই মানুহখিনিত আমাক সোধে যে পঞ্চায়তত আপোনালোক নাহিলে, আমাৰ সভাপতিয়ে কালি নিজে এইটো ওপেনিং কৰি গৈছে। গতিকে সভাপতিজনে অকলে কাম কৰা উদ্দেশ্যটো কি, তেওঁ মানে বিভিন্ন কামৰ আঁচনি আহিলে, সেই কিমান টকা কাম হ'ব, কাক দিলে পইচাটো মই কমিশ্যন পাম, সেইটো অংকত তেওঁ নিজৰ আগতে ঠিকাদাৰ ঠিক কৰি ৰাখে। আৰু সেই ঠিকাদাৰসকলক কাম কৰাৰ পাছত কামটো হোৱাৰ সময়তে কিছুমান ৱাৰ্ড মেম্বাৰে গম পায়। এতিয়া 1 নম্বৰত এই লোহিত আছে, এই লোহিতৰ ওচৰত এটা চিভিলাইজৰ ওচৰত সোমাই যোৱা ৰাস্তাত সেইফালে এটা গাঁওবুঢ়া ঘৰৰ কাষেদি এটা ডাঙৰ পুল বনালে। আমি ভাবিছোঁ এইটো PWD বনাইছে, আমি চবেই দেখিছিলোঁ, তাৰপৰা ইও দেখিছে, ভাবিছে PWD বনাইছে। তাৰমানে তেখেতে আপোনালোক সম্পৰ্কে লোহিতে ক'ব, আপোনালোকক এই সম্পৰ্কে একো অৱগত নকৰে নকৰে, তাৰমানে আপোনালোকৰ লগত তেওঁ কোনো সহযোগিতা নাই, সহযোগিতা নকৰে ব্যৱস্থাটো কিয়? আনকি অফিচলৈ গ'লেও আমি যদি কেনেবাকৈ কেতিয়াবা অফিচত আমি কৰ্মচাৰী ৰুমত অকণমান 2 এটা মেম্বাৰ গোট খাই কেতিয়াবা কমেও ঘৰুৱাভাৱেও কথা এটা পাতিব বিচাৰোঁ, তেওঁ পিয়ন পঠিয়াই মানুহ পঠিয়াই মাতি আনে, কেলে বাচ্চা অফিচৰ মানুহৰ লগত তোমালোকৰ সম্পৰ্ক কি, তোমালোক মোৰ ৰুমত আহিবা, ধমকি দিয়া এনেকৈ। আনকি ৱাৰ্ড মেম্বাৰ কোনোবা এদিনা ইনা গৈ আহিছিলে অফিচলৈ, তেওঁ কৈছে যে তুমি পঞ্চায়তলৈ কি দৰকাৰ আহিছা, ৱাৰ্ড মেম্বাৰক সেইটো ব্যৱহাৰ কৰে নেকি? ৱাৰ্ড মেম্বাৰ ৰাইজৰ বিভিন্ন কামত পঞ্চায়তলৈ যিকোনো সময়ত যিকোনো এজন ৱাৰ্ড মেম্বাৰ যাব পাৰে। এতিয়া আপোনালোকে যিটো সিদ্ধান্ত লৈছে তেওঁৰ বিভিন্ন দুৰ্নীতি বা তেওঁ আপোনালোকৰ লগত সহযোগ নকৰে, এনেধৰণৰ যি এটা প্ৰক্ৰিয়া চলি আছে পঞ্চায়তটোত, সেই পঞ্চায়তটোত যিটো প্ৰক্ৰিয়া চলি আছে, সেই প্ৰক্ৰিয়াটো অনাগত নিৰ্বাচনত কেনেকুৱা প্ৰভাৱ পেলাব বুলি? নাই, নিৰ্বাচনলৈ কি পৰা আমি এইটো আমি বিচাৰ, এতিয়াই পঞ্চায়তখন গেলিবলৈ ধৰিছে, আকৌ তেওঁ এতিয়া 50% বা পইচা আহিব, সৰিয়া টকা আহিব, তেওঁ এতিয়াই কণ্ট্ৰেক্টৰ ঠিক কৰি দিছে কাক দিম, তেওঁ লাভ হ'ব। এই 6 নম্বৰত তেওঁ ৰীণা গগৈ ৱাৰ্ড মেম্বাৰ, তাত 3টা ভকা ৰাস্তা কৰিলে, তেওঁ দুৱাৰমুখা ৰাস্তাটো আগত কৰি ল'লে, কিন্তু তাতকৈ জনবহুল থকা ৰাস্তাত তেওঁ কৰি ল'বলৈ, তেওঁ তেতিয়াহে সভাপতি উপযুক্ত বুলি ক'লোহেঁতেন। তেওঁ নিজৰ ৰাস্তাটো 4-5 ঘৰ মানুহ আছে, নতুনকৈ বহা মানুহ দেই। আপোনালোকে এইফালে হাতোলা গাঁও, হয় নহয়, মাউত গাঁও, সেইবোৰ আমাৰ বহুত পুৰণা গাঁও, জনবসতি বহু অঞ্চল, সেই ধনী ধনী মানুহ ঘৰ পকা ঘৰ দেখি তেওঁৰ লগতে শাৰীবোৰে সেই ৰাস্তাটো যে বনোৱাতকৈ তেওঁ এইফালে নিদিলে কেলে, তেওঁ দুখীয়া ফালে প্ৰথম নাচালে কেলে, মইতো ৱাৰ্ড মেম্বাৰ হিচাপে সেইবোৰ কাম কৰিবলৈ যোৱা নাই।